যাৰ কণ্ঠৰ যাদুৱে মোহিত কৰিব পাৰে আপোনাক, মোক আৰু দেশবাসীক। যাৰ কণ্ঠৰ যাদু বৃদ্ধাৰ পৰা ডেকালৈ সকলোৱে মুগ্ধ, তেওঁ হৈছে অসমৰ সাতটোপ জুবিন গাৰ্গ। আপোনাৰ আৰু মোৰ অতিকৈ প্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ। আজি জুবিন গাৰ্গে 50 বছৰ বয়সত ভৰি দিলে আৰু আপোনালোকৰ অতিকৈ মৰমৰ ইউটিউব চেনেল টাইমছ গোৱালপাৰাৰ ফালৰ পৰা অসমৰ সাতটোপ, নৱপ্ৰজন্মৰ সাতটোপ তথা হিয়াৰ আমঠু জুবিন গাৰ্গ লৈ জন্মদিনৰ বহুত বহুত শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিলোঁ। আগন্তুক প্ৰতিটো দিনে যাতে জুবিন দাই বিচৰা ধৰণে হয়, জুবিন দাই যাতে বহুদিন জীয়াই থাকিব পাৰে আৰু অসমবাসী ৰাইজক যাতে আগন্তুক দিনত তেওঁ মনে বিচৰা ধৰণে গীত আগবঢ়াব পাৰে, তাৰে কামনা কৰিছোঁ আপোনালোকৰ অতিকৈ মৰমৰ ইউটিউব চেনেল টাইমছ গোৱালপাৰা অৰ্থাৎ মোৰ ফালৰ পৰা। পুনৰবাৰ অসমৰ সাতটোপ, নৱপ্ৰজন্মৰ সাতটোপ, হিয়াৰ আমঠু জুবিন গাৰ্গ লৈ জন্মদিনৰ বহুত বহুত শুভেচ্ছা শুভকামনা জ্ঞাপন কৰিলোঁ। যাতে আগন্তুক প্ৰতিটো দিনে যাতে জুবিন দা বিচৰা ধৰণে হয়, বহুদিন যাতে জীয়াই থাকিব পাৰে, সদায় যাতে সুস্থ আৰু সুৰক্ষিত থাকে, তাৰে কামনা কৰিছোঁ আপোনালোকৰ অতিকৈ মৰমৰ ইউটিউব চেনেল টাইমছ গোৱালপাৰাৰ ফালৰ পৰা। ধন্যবাদ।